আসাম ডাইক রিক্রুটমেন্টও 12,600 পদৰ বাবে আপুনি আবেদন কৰা সময়ত কিবা ভুল কৰিছিলে নেকি? যদি কৰিছিলে তেতিয়াহলে আপোনালোকৰ বাবে মুকলি হৈছে এটা ভাল খবৰ। আৰু বহুতো ক্যান্ডিডেটে মোক সুধি আছিলে যে তেওঁলোকে আবেদন কৰা সময়ত তেওঁলোকৰ ফাদার্স নেম বা মাদার্স নেম বা ডেট অফ বার্থটো তেওঁলোকে ভুলকৈ দি পালে ফৰ্মখনত গতিকে তেওঁলোকে কেনেদৰে কৰেকচন কৰিবলৈ পাৰিব। আছো আসাম ডাইক রিক্রুটমেন্টৰ পৰা এটা নোটিচ মুকলি হৈছে আৰু এই নোটিচখনত তেওঁলোকে জনাইছে যে 5 জানুৱাৰী দিনৰ 11 বজাৰ পৰা তেওঁলোকে 18 জানুৱাৰী তাৰিখলৈকে নিজৰ ফৰ্মখনত যিসমূহ কৰেকচন কৰিবলগীয়া আছে তেওঁলোকে এই সময়খিনিৰ ভিতৰতে কৰেকচন কৰি ল'বলৈ পাৰিব। আৰু এই নোটিচখন আপোনালোকে যদি চাবলৈ বিচাৰে তেতিয়ালে মই ডেসক্রিপশন বক্সত আমাৰ হোৱাটছআপ চেনেলৰ লিংক দি ৰাখিছোঁ, আপোনালোকে তাত গৈ পেলাই আপোনালোকে এই নোটিচখন ভালদৰে চাই ল'ব পাৰিব। আৰু এই নোটিচখনত তেওঁলোকে জনাইছে যে আপোনালোকে প্ৰথমতে যিখন ফটো আৰু ছিগনেচাৰ আপলোড কৰিছিলে এই ফটো আৰু ছিগনেচাৰখন আপোনালোকে ৰি আপলোড কৰিব নোৱাৰিব। প্ৰথমতে যিখন ফটো আৰু ছিগনেচাৰ আপোনালোকে আপলোড কৰিছিলে এই ফটো আৰু ছিগনেচাৰখনে ইয়াত ৰখি যাব আৰু বাকী যিখিনি আপোনালোকে কাৰেকশ্যন কৰিবলগীয়া আছে এই ডিটেইলছসমূহ আপোনালোকে কাৰেকশ্যন কৰি ল'বলৈ পাৰিব যদি আপোনালোকে কিবা ভুলকৈ দি পাইছিলে। চ' আজি এইটো ভিডিঅ' ইমানে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।